নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল সৌৰজ্যোতি বৰা। আৰু আজি পুনৰ মই নতুন গান এটাৰ শ্বুটিঙত আহিছোঁ। বৰ্তমান শিৱসাগৰ পাটকুছিত আছো আৰু আমাৰ শ্বুটিং আৰম্ভ হ'ব। আৰু বৰ্তমান বাজিছে 11:12 আৰু বতৰটো অকণ ডাঙৰ ডাৱৰীয়া, সেইকাৰণে অকণ দেৰি হৈছে। আজি মোৰ লগত থাকিব ৰক্তিম, হাই। আৰু এয়া মেকআপ ল'লে চাগে বিজিতে, বিজিত আছে আৰু আছে বহুতো লোক। তুমি মেকআপ ল'লা নাই বিজিত? মই মেকআপ লোৱা নাই, মেকআপ ল'ম এতিয়া। আমাৰ ভণ্টিজনীয়ে লৈ আছে মেকআপ। আচ্ছা, আমি বৰ ধুনীয়া জেগা এডোখৰত আছোঁ আজি, প্ৰজ্ঞানহঁতৰ এৰিয়াত। আৰু ঘৰটো পিছফালে দেখাই দিয়া বা, কি ধুনীয়া ঘৰ। ঘৰ আপোনালোকক দেখাম, আপোনালোকে ভিডিঅ'টোত দেখা পাব। মৰম মিচিচিপি বুলি এটা ধুনীয়া গীত যি আমি দৃশ্যগ্ৰহণৰ বাবে আহিছোঁ ইয়াত। শিৱসাগৰৰ বকতা ফালে আছে জেগাডোখৰ। এইটো কি আছিলে জেগাটোৰ নাম? বেলতল। বেলতলত আছোহি। আৰু তীব্ৰজ্যোতি আছে আমাৰ লগত। তীব্ৰজ্যোতিয়ে বহুত ধুনীয়াকৈ কণ্ঠদান কৰিছে গীতটি। আপোনালোকে অকণমান কণ্ঠদান কৰিছে, ই বহুত ধুনীয়াকৈ কণ্ঠদান কৰিছে। আৰু গীতটি অকণমান গুণগুণাই দিব মৰম মিচিচিপি। গুণগুণাবলৈ অকণমান পৰিস্থিতিটো বেলেগকৈ আছো, একো নাই, একো নাই। অকণমান ভাল লাগিছে। সিহঁতি আহিছে সৌৰভে ডাইৰেকশ্যন কৰিব, আমি পিনে বৰপাত টকাই আছে, চুমুহা এটা দিব লাগিব ঘূৰিবলৈ অকণমান পিছত। তাৰপিছত আমি গীতটো লাহেকৈ আৰম্ভ কৰিম আৰু। জোনৰ লগত তৰা যায়, তৰাৰ লগত জোন যায়, তোমাৰ লগত মই থাকিলে সমনীয়াই বেয়া পায়। আগতে হাইস্কুলত এইটো হৈছিলে, মৰম মিচিচিপি নৈ বুকুত বাঢ়ে যেনেকৈ, ৰাতি ৰাতি তুমি আহা সপোনে তি হৈ। বহিছে বিজিত মেকআপ ল'বলে। একচুৱেলি ইয়াক বিউটিটো লাগিব, বিউটি মেইন, বিউটি মেইন। আৰু বিউটিটো আহি যাব আজি। এতিয়া আৰু অলপ দেৰি লাগিব, অলপ দেৰি লাগিব। খুব ভাল এই মুখখন দেখাই দে, মোৰ একদম সৰু হৈ আছিলা। কষগ্ৰহ আপোনালোকে যিমানখিনি চাইছে পুৰণা, মোৰ জীৱনৰ প্ৰথম ভিডিঅ' ইয়ে মেকআপ কৰিছিল। আৰু আজি বহুত দিনৰ মূৰত আকৌ আহিছে, সেইকাৰণে বিউটিটি আজি আকৌ উঠিব, আকৌ উঠিব মোৰ আগৰ নিচিনাকে মৰম দিব আপোনালোকে। চেনে দিম, দেহা দিম তোমাৰে লগত, তেনেকৈ নেচাবা বৰ মৰম লগাকৈ, তেনেকৈ। আৰু আমি এতিয়া শ্বুটিঙলৈ ওলাইছোঁ, 12:30 হ'লগে। গাড়ীত বহিছোঁ, লোকেশ্যনলৈ যাওঁ, ওচৰতে, বেছি দূৰ নহয়। আৰু দেখাই যাম গোটেই দিনটোৰ শ্বুটিংটো কেনেদৰে কৰোঁ, কি কৰোঁ। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চাই থাকক ভিডিঅ'খিনি। মিলিয়ন লাগে, মিলিয়ন। জেতুকাই ভুল কত দিম মই তাই, তাই অলৰেডি এনেকে ঘূৰিব মানে, মই হেৰিক ঘূৰিব আমি শ্বুট ষ্টাৰ্ট কৰিলো। আৰু প্ৰথম শ্বুট দিলে দুটামান তীব্ৰ একদম গেহৰা গান চান গাই দিছে, গান চান গাই দিছে। আমি দেখাই থাকিম আমাৰ বিটিএছ বিলাক, চাই থাকিব আপোনালোকে। আমাৰ বহুত ডাঙৰ ইউটিউবাৰ এজন আহি পাই গৈছে আৰু ফাইনেলি মানস বহি কি হৈছে এই 2 ঘণ্টা ৰখাইছে মোক যোৱাকালি শিৱসাগৰ প্ৰগতি হোটেলৰ আগত। কি কি বুলি এক্সকিউজ কি দিছিলে? এক্সকিউজ দিছে, সি প্ৰথমে কৈছে মই ওলাইছো ৰবা গাটো ধুইছো দেই। অকে, মই তাৰপিছত তাক ক'লো ঠিক আছে আধা ঘণ্টাৰ হৈ গ'ল, আহি পালে চাগে আধা দূৰ।
মা খুব ফোন কৰিছে তাক কৈছে ৰবা মই উলাইছলে এ মুক পুলিছে ধৰিলে তামগল তোমাৰ লাইভ লোকেশন দিয়া মোক নাই দিয়া নহয় 10 মিনিট 15 মিনিট আকৌ ফোন কৰিছে লাইভ লোকেশন দিয়া তুমি লোকেশন দিছে মোক আৰু হিটো কোনটো মই চাইছো এই হিটো কোন আছে আৰু পিছত মই চাইছো লাইভ লোকেশন তেতিয়াও সিমল উইডে আছে অ লৰছৰে নহয় আধা ঘণ্টা আৰু হৈ গল অ তাৰছ আকৌ ফোন কৰিছো কোত এই উলাইছো উলাইছো পুলিছ মই অসিক হেৰি ফোন কৰিছো কৰি উলাই দিছো এটা আপুনি মোটামুটি আধা চেজ আধা নহয় 30% চেজ কৰিলোঁ এতিয়া আছে আৰু অলপ আৰু ৰ'দটো নামিছে অকণ লাষ্ট দুটা শ্বট ল'ব আছে ৰ'দৰ কাৰণে লাগে তো সেইখিনি চাই লওঁ এতিয়া ইয়াতে লাষ্ট এটা শ্বট আছে আমি পথাৰলৈ যাম সেইখিনিও দেখাম আপোনালোকক সেইকেইটা পথাৰৰ মাজত বিজিত নাচনী কণ্ঠশিল্পী অৱস্থা এতিয়া কৈ দিয়া কি কবা গাইছ মই চবক মাতিছো এইখিনি জাগালে সিহঁতে ভাবিছে মই শ্বট ল'বই মাতিম কিন্তু এইখিনি চাফা কৰাম সিহঁতৰ হতুৱাই আৰু সেইকাৰণে মাতিছো সিহঁত দৌৰি দৌৰি আহিছে গমেই পোৱা নাই কি কৰাম সেই আহিছে চাওক তেওঁলোক সেইফালে গোটেই পল্টন আহিছে ছোৱালীখিনিকে লোৱা দিয়া ঐ ছোৱালীখিনি যিমান পাৰা মানে ক্লিন লাগে এয়া দেখিছা নহয় মৰা চাফা কৰিব লাগিব হৈ যাবা নে নোযোৱা